SCERT D.El.Edৰ যোনটো আপোনাৰ অনলাইন কাউন্সেলিঙৰ লিংক এইটো ইতিমধ্যে অ'পেন হৈ গৈছে। আপোনালোকে এতিয়া তাত গৈ অনলাইন কাউন্সেলিংবোৰ কৰিব পাৰিব। কাউন্সেলিং কেনেকৈ প্ৰচেছটো কেনেকৈ হয় আপোনালোকক মই বুজাই দিছোঁ। প্ৰথমতে আপোনালোকে ষ্টেপবিলাক চাই লওক কেনেদৰে আপুনি কাউন্সেলিংটো কৰিব। যে ষ্টেপবোৰ এনেধৰণৰ। ফাৰ্ষ্ট ষ্টেপ হ'ল প্ৰথমতে আপোনালোকে লগ ইন কৰিব লাগিব ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি। আপোনাৰ যোনটো এপ্লাই কৰোঁতে মোবাইল নাম্বাৰ দিছিলে সেইটো আৰু আপোনাৰ ডেট অফ বাৰ্থ দি পেলাই আপুনি লগ ইন কৰিব লাগিব। তাৰপাছত ষ্টেপ 2টো হ'ল ক্লিক অন প্ৰচিড টু অনলাইন কাউন্সেলিং বটন। যেতিয়া আপোনালোকে লগ ইন কৰিব তেতিয়া আপোনালোকৰ সকলোবোৰ ডিটেইলছ তাত দেখা পাব। তাৰপিছত আপুনি অনলাইন কাউন্সেলিং এটা বটন থাকিব, সেই বটনটো ক্লিক কৰিব লাগিব। তাৰপিছত ষ্টেপ 3 হ'ল ছেট ইয়ৰ প্ৰেফাৰেঞ্চেছ অফ TEIs। আপোনালোকে আপোনালোকৰ প্ৰেফাৰেঞ্চ কোনখন ইনষ্টিটিউট বা কলেজত দিব বিচাৰে। ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ এইটো কলেজ, ছেকেণ্ড প্ৰেফাৰেঞ্চ এইটো কলেজত, সেইটো চিলেক্ট কৰিব লাগিব। তাৰপিছত ষ্টেপ 4টো হ'ল প্ৰিভিউ এণ্ড ছাবমিট ইয়ৰ প্ৰেফাৰেঞ্চেছ। আপোনালোকে চাব পাৰে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো আৰু আপোনালোকে কি প্ৰেফাৰেঞ্চ দিলে সেই গোটেইখিনি আপোনাৰ চাব পাৰিব। তাৰপিছত লাষ্ট ষ্টেপটো হ'ল ডাউনলোড একনলেজমেণ্ট শ্লিপ, আৰু আপোনালোকে একনলেজমেণ্ট শ্লিপটো ডাউনলোড কৰিব পাৰিব। লাষ্ট ষ্টেপটো হ'ল সেইটো। তাৰপিছত লগ ইন পেজটো আপোনালোকৰ এনেকুৱা ধৰণৰ হ'ব। ইয়াত আপোনালোকে ৰেজিষ্টাৰ্ড ফোন নম্বৰটো ইয়াত দিব লাগিব। আপোনাৰ ৰেজিষ্টাৰ্ড ফোন নম্বৰটো ইয়াত দিব লাগিব আৰু ডেট অফ বাৰ্থটো ইয়াত ইয়েৰ, মান্থ, ডেট এনেকৈ এইটো হিচাপত আপোনালোকে ফিল কৰিব লাগিব। প্ৰথমতে ইয়েৰটো দিলে, তাৰপিছত মান্থটো, তাৰপিছত ডেটটো। লগ ইনটো ক্লিক কৰিব, লগ ইন কৰিব। লগ ইন কৰাৰ পাছত আপোনালোকৰ এই এনেকুৱা ধৰণৰ প্ৰফাইলটো খোল খাব। যিহেতু মই সকলোবোৰ ডিটেইলছ লুকুৱাই দিছোঁ। প্ৰফাইল লিখা থাকিব, ইয়াত কেণ্ডিডেট ডিটেইলছ থাকিব, ইয়াত সকলোবোৰ ডিটেইলছ থাকিব, আপোনালোকৰ নাম্বাৰ কিবা কিবি সকলোবোৰ থাকিব। তাৰপিছত এই অপশ্যনটো প্ৰচিড ফৰ অনলাইন কাউন্সেলিং ক্লিক কৰিব। এইটো ক্লিক কৰাৰ পাছত এইটো পেজ লোড হ'ব। এইটো পেজত আপোনালোকৰ কলেজ প্ৰিফাৰেঞ্চটো ছেট কৰিব লাগিব বা ফিল আপ কৰিব লাগিব। ডিষ্ট্ৰিক্ট হোৱাৰ PET এপিয়াৰ্ড। অ'কে, আপোনালোকে প্ৰি এণ্ট্ৰি টেষ্ট য'ত দিছিলে সেই ডিষ্ট্ৰিক্টটোত আহিব। আপোনালোকে ডিষ্ট্ৰিক্টটো চেঞ্জ কৰিব নোৱাৰে। য'ত আপোনালোকে সেই এক্সামটো দিছিলে সেই ডিষ্ট্ৰিক্টৰ যোনবোৰ ইনষ্টিটিউট আছে তাতে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে সেইটো এটা বহুত দৰকাৰী কথা যে আপোনালোকে যোনটো ডিষ্ট্ৰিক্টৰ পৰা এক্সামটো দিছিলে সেই ডিষ্ট্ৰিক্টৰে যিকোনো কলেজ বা ইনষ্টিটিউট চিলেক্ট কৰিব লাগিব। প্লিজ ছাবমিট ইয়ৰ প্ৰেফাৰেঞ্চেছ অফ টিচাৰ এডুকেশ্যন ইনষ্টিটিউট। চাওক, ইয়াত থাকিব ইনষ্টিটিউট টাইপ। দেখিলে ইনষ্টিটিউট টাইপত আপোনালোকে ইয়াত গভৰ্ণমেণ্ট, প্ৰাইভেট দুটা অপশ্যন থাকিব আৰু ইয়াত লিষ্টবিলাক থাকিব। যদি গভৰ্ণমেণ্টটো চিলেক্ট কৰে, গভৰ্ণমেণ্টৰ কিমানখন ইনষ্টিটিউট সেই ডিষ্ট্ৰিক্টত আছে সেইটো ইয়াত আহি যাব। তাৰপিছত ইয়াত আপোনাৰ আৰু এইটো যদি ক্লিক কৰে, আৰু যদি আপোনালোকৰ ডিষ্ট্ৰিক্টত প্ৰাইভেট কিবা কলেজ আছে, টিচাৰ এডুকেশ্যন ইনষ্টিটিউট, প্ৰাইভেটটো চিলেক্ট কৰিলে সেই ইনষ্টিটিউটৰ লিষ্টটো ইয়াত ওলাই যাব। তাৰ পৰা আপোনালোকে চিলেক্ট কৰিব পাৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত এডটো ক্লিক কৰিব। এডটো ক্লিক কৰাৰ পিছত আপোনালোকে তিনিটাত প্ৰিফাৰেঞ্চ দিব পাৰিব। ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কোনটো দিয়ে বা ছেকেণ্ড প্ৰিফাৰেঞ্চ কোনটো দিয়ে সেইটো হিচাপত আপোনালোকে এইটো ফিল আপ কৰিব লাগিব। গতিকে সেইটো কৰাৰ পাছত এনেকুৱা ধৰণৰ আহিব প্ৰিফাৰেঞ্চ নাম্বাৰ। আপোনালোকে প্ৰথমতে কোনটো ফিল আপ কৰিছিলে, কোনটো গভৰ্ণমেণ্ট দিছিলে নে প্ৰাইভেট দিছিলে, এনেকৈ আহিব। ফাৰ্ষ্ট, ছেকেণ্ডটো কি দিছিলে, ছেকেণ্ডটো এনেকৈ আহিব। আৰু থাৰ্ডটো কোনখন ইনষ্টিটিউট দিছিলে, থাৰ্ডটো আহিব। গতিকে তিনিটা দিব পাৰে। সেই তিনিখন ইনষ্টিটিউটৰ ভিতৰত আপোনালোকৰ কাট অফ যদি মিলে, মাৰ্কছবিলাক যদি মিলে, তেনেধৰণে আপোনালোকৰ নামবোৰ লিষ্ট হ'ব। গতিকে তাৰপিছত সেইটো কৰাৰ পাছত আপোনালোকে ছাবমিটটো ক্লিক কৰিব লাগিব। ছাবমিট কৰাৰ পাছত আপোনালোকে এনেকুৱা ধৰণৰ এটা পপ আপ দেখিব, ইয়াৰ প্ৰিফাৰেঞ্চ কেনট বি চেঞ্জ। এবাৰ দিয়াৰ পিছত চেঞ্জ কৰিব নোৱাৰে। তাৰপিছত আপোনালোকে অ'কেটো ক্লিক কৰিব। গতিকে ভালদৰে চাই চিতি দিব। অ'কেটো ক্লিক কৰাৰ পাছত আপোনালোকৰ গোটেই ফৰ্মৰ প্ৰিভিউটো আহি যাব। ফৰ্মৰ প্ৰিভিউটো এনেধৰণৰ আহি যাব। আপোনাৰ ডিটেইলছ আহিব, নাম, মাডাৰ্ছ নেম, সকলোবোৰ আহি যাব, ফিমেল, ডেট অফ বাৰ্থ আৰু সকলোবোৰ ডিটেইলছ এনেদৰে শ্ব' কৰিব।
গোটেই ফৰ্মটো এবাৰ ভালদৰে চাই ল'ব সকলোবোৰ ঠিকে আছেনে নাই। সকলোবোৰ চোৱাৰ পাছত এই ডিক্লেৰেশ্যন যোনটো আছে ডিক্লেৰেশ্যনটো তাত ক্লিক কৰি কনফাৰ্মটো ক্লিক কৰি দিব। সেই কনফাৰ্মটো ক্লিক কৰাৰ পাছত আপোনালোকৰ সেই অনলাইন কাউন্সেলিঙৰ ফৰ্মটো ছাবমিট হৈ যাব আৰু আপোনালোকৰ অনলাইন কাউন্সেলিং কামটো হ'ব। তাৰপিছত আপোনালোকে যেতিয়া প্ৰফাইলত আহিব তেতিয়া আপোনাৰ এইটো মেছেজ শ্ব' কৰিব ইয়াৰ প্ৰিফাৰেঞ্চ হেজ বিন ছাকচেছফুলি ছাবমিটেড দ্য ডাউনলোড অফ ইয়ৰ একনলেজমেণ্ট শ্লিপ উইল বি এভেইলেবল চুন। গতিকে আপোনালোকে তাৰপিছত একনলেজমেণ্ট শ্লিপটো ডাউনলোড কৰিব পাৰিব। যিহেতু প্ৰচেছটোত লিখা আছিলে যে লাষ্ট ষ্টেপটো হ'ল ডাউনলোড একনলেজমেণ্ট শ্লিপ, গতিকে লাষ্ট প্ৰচেছটো হৈছে যে আপোনালোকে একনলেজমেণ্ট শ্লিপটো ডাউনলোড কৰিব পাৰিব। এইটোৱে আছিল ভিডিঅ'। গতিকে লিংকটো অ'পেন হৈছে, আপোনালোকে যাব আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি লগ ইন কৰি ল'ব। তাৰপিছত সকলোবোৰ ডিটেইলছ কোৱাৰ ধৰণে ফিল আপ কৰিব আৰু গতিকে প্ৰিফাৰেঞ্চবোৰ ভালদৰে চাই চিতি দিব। প্ৰিফাৰেঞ্চবোৰ দিয়াৰ পিছত আপোনালোকে এই ফৰ্মটো ছাবমিট কৰিব আৰু আপোনালোকৰ অনলাইন কাউন্সেলিং হৈ যাব। আৰু যোনদিনা ৰিজাল্ট ডিক্লেয়াৰ কৰিব সেই ৰিজাল্ট দিনা আপোনালোকে চেক কৰিলে গম পাব। থেংক ইউ। ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু এনেকুৱা ধৰণৰ আৰু কুইক আপডেটছ পাবৰ কাৰণে। থেংক ইউ।